ব্ৰেকিং নিউজ প্ৰিপেইড বি এছ এন এল মোবাইলৰ গ্ৰাহকলৈ সুখবৰ। 20 এপ্ৰিললৈকে ভেলিডিটি বৃদ্ধি কৰা হৈছে বি এছ এন এলৰ তৰফৰ পৰা। 10 টকাৰ আউটগয়িং কলৰ সুবিধা বি এছ এন এলৰ লগতে এম টি এন এলৰ গ্ৰাহকেও লাভ কৰিব এই সুবিধা। সদৰি কৰিছে টেলিকম মন্ত্ৰী ৰবিশংকৰ প্ৰসাদে। আমি পুনৰ জনাইছোঁ এই ব্ৰেকিং নিউজটো, প্ৰিপেইড বি এছ এন এল মোবাইলৰ গ্ৰাহকলৈ সুখবৰ। 20 এপ্ৰিললৈকে ভেলিডিটি বৃদ্ধি কৰা হৈছে 10 টকাৰ আউটগয়িং কলৰ সুবিধা। বি এছ এন এলৰ লগতে এম টি এন এলৰ গ্ৰাহকেও লাভ কৰিব এই সুবিধা। আৰু এই কথা সদৰি কৰিছে টেলিকম মন্ত্ৰী ৰবিশংকৰ প্ৰসাদে।